নমস্কাৰ মই মনসুন ফুকন সকলোকে মোৰ ইউটিউব চেনেল প্লেটছ অফ মনসুনলৈ আমন্ত্ৰণ জনালোঁ সব ভালে আছে নিশ্চয় আজি তাৰমানে মই কি হ'ল কালি মই বজাৰত গৈছিলোঁ উজান বজাৰ ঘাটত যাওঁতে এটা ইমান ফ্ৰেছ পচলা ওলাইছে ঢেকীয়া শাক ওলাইছে তেতিয়া মই এই চব্জি লওঁতে এই খুব ধুনীয়া পচলা এটা ওলাইছে এটা পচলাটো মই লৈ আহিলোঁ সেইটোৱে সবতকৈ ধুনীয়া আছিল পচলা তাৰপিছতে লৈ আনি পেলাই মই কাটি কুটি ভাবিলোঁ কি পচলাৰে আজি কিবা কিবি কেইখনমান ব্যঞ্জন বনাম আৰু ভাবিলোঁ কি যদি মই বনাওঁৱেই তেতিয়াহ'লে আপোনালোককো দেখাওঁ সেইকাৰণে মই আজি এতিয়া ষ্টাৰ্ট কৰিব ওলাইছোঁ মই ফাৰ্ষ্টতে এতিয়া মাটি দালি আৰু পচলা দি পেলাই অকণমান খাৰ বনাব খুজিছোঁ এনেইতো সাধাৰণতে মচুৰ দালি আৰু পচলা খোৱা হয় মই আজি মাটি দালি আৰু পচলা দি অকণমান খাৰ অকণ ফাৰ্ষ্টতে বনাই ল'ব খুজিছোঁ তাৰ কাৰণে মই দালি সিজাই থৈ দিছোঁ আৰু তাতে মই কিছুমান গুটি আলু দিম ইয়াতে মই মাটি দালি সিজাই থৈ দিছোঁ এইখিনি ইয়াতে বেছি দালি নাই ইয়াতে কিমান হ'ব এই মই এইটো দিয়ে সদায় ওজন লওঁ এইটো দি পেলাই মোৰ ইমানখিনিমান দালি দিছোঁ আধাতকৈ অলপ কম এইখিনি দালি দি পেলাই সেইখিনি মই অকণমান নিমখ দি সিজাই থৈছোঁ এতিয়া মই অকণমান তেল দি ল'লোঁ দালিতে মই এই সৰু আলু কেইটামান সিজাই থৈ দিছোঁ দালিতে মই সৰু আলু কেইটা দিম এই সৰু আলু কেইটা মই আগতে অকণমান ভাজি লৈছোঁ অকণমান আলু কেইটা ভাজি লওঁ এতিয়া অকণমান নিমখ দি দিওঁ ইয়াতে মই অকণমান নিমখ দি লৈছোঁ আলুখিনিতে একদম অকণমান এতিয়া মই আলুখিনি উঠাই দিলোঁ এতিয়া মই ইয়াতে এটা শুকান জলকীয়া দিলোঁ তেলত আলুখিনি উঠাই লৈ তাতে আৰু তাতে কেইটামান মই পাঁচফোৰণ দি দিওঁ এইকেইটা মই পাঁচফোৰণ দি দিলোঁ ইয়াতে মই এতিয়া 1 চামুচ নহৰু এই একদম সৰু চামুচ এখন এনেকুৱা চামুচ এইটো চাগে কোৱাৰ্টাৰ এইটো টিস্পুন দি পেলাই 4 ভাগৰ এভাগ হ'ব তেনেকুৱা দিলোঁ 1.5 চামুচ আদা অকণমান থৈছিলোঁ দীঘলকৈ ৰুকি সেইখিনি দিলোঁ জলকীয়াটো ক'লা পৰিছে এতিয়া মই ইয়াতে পচলা অলপ দি দিওঁ কুটি থৈছিলোঁ পচলা নিমখ পানীত তিয়াই পচলাখিনি মই কুটি পেলাই অলপ নিমখ পানীত তিয়াই পেলাই থৈ দিছিলোঁ সেইখিনি পচলা দি দিলোঁ মই ইয়াতে অলপ দিলোঁ সৰু বাটি এটাৰে এবাটি এনেকুৱা সৰু বাটি এটাৰে 1 বাটিমান পচলা দিছোঁ মই হালধি দিছোঁ ইয়াতে খাৰ কাৰণে খাৰ বনাম যিহেতুকে এইখিনি অলপ ভাজি লৈছোঁ এতিয়া মই ইয়াতে খাৰ দিয়া হোৱা নাছিলে সিজাওঁতে দালিটো খাৰ দিয়া নাই সেইকাৰণে মই এইটো কলা খাৰ এইটো এখন চামুচ দি টিস্পুন দি 1 চামুচ আৰু এয়া আধা চামুচ কলা খাৰ দিলোঁ দি পেলাই মই এইখিনি লৰাই দিওঁ অলপ মই এতিয়া আধা চামুচ নিমখ দিলোঁ এইখিনি প্ৰায় ভাজ খাইছেই এতিয়া মই যিখিনি আলু থৈছিলোঁ ভাজি সেইখিনি ইয়াতে দি দিলোঁ এতিয়া মই যিখিনি মাটি দালি সিজাই থৈছিলোঁ সেই মাটি দালিখিনি দি দিম হালধি দিয়া নাই ইয়াত খাৰ কাৰণে হালধি দিয়া নাই মই ইয়াতে অকণমান পানী দি দিওঁ মই বাতিটোতে যি দালি লাগি আছিল সেইখিনি উখালি পেলাই লৰাই পেলাই অকণ পানী দি দিলোঁ এতিয়া মই এইখিনি ঢাকনিখন লগাই দিম এইখন মই অলপ সিজিবৰ কাৰণে ঢাকনিখন লগাই দিলোঁ এয়া দালি মোৰ প্ৰায় হৈছেয়ে 10 মিনিট সময় হ'ল পুৰা 10 মিনিট হোৱা নাই আৰু ধৰক আৰু 1 মিনিটমান আছে এতিয়া মই ইয়াতে অকণমান নহৰু কুটি থৈছিলোঁ সৰুকৈ সেই নহৰু কুটাখিনি দি দিলোঁ অলপমান মই আদা কুটা দি দিম যিখিনি মই কাটি থৈছিলোঁ আদা অকণমান আদা কুটা দি দিলোঁ অলপমান আৰু কেঁচা জলকীয়া দুটা দি দিওঁ ভাঙি দিছোঁ কেঁচা জলকীয়াটো আৰু 5 মিনিট পিছত হৈয়ে যাব আৰু মই ইয়াতে অকণমান মিঠাতেল দি দিম 1 চামুচ মিঠাতেল দি দিম এই টিস্পুন দি 1 চামুচ মিঠাতেল দি দিছোঁ আৰু 3-4 মিনিটমান ঢাকি দিওঁ এই মোৰ দালিখন হৈ গ'ল খাৰ দালিখন এতিয়া মই এখন বন্ধ কৰি দিওঁ এই মোৰ দালিখন হৈ গ'ল এখন পচলা দি পচলা মাটি দালি আৰু গুটি আলু দি বনোৱা খাৰ দালি
আৰু এতিয়া মই এই পচলা দিয়ে অলপ পচলা মই থৈ দিছিলোঁ সেই পচলাখিনি দিয়ে মই মুৰ্গী মাংস বনাম এইখিনি মই হ'ল এতিয়া মই সিটোৰ কাৰণে আৰম্ভ কৰোঁ এতিয়া মই ইয়াতে তেল দিলোঁ 2 চামুচ 2 টেবুলস্পুন তেল দিলোঁ এইখিনি গৰম হওক আৰু এতিয়া মই পচলা দি মাংস বনাম তাৰ কাৰণে মই এইখিনি পচলা ল'লোঁ এই পচলাখিনি এই গ্লাছটোৰে 1 গিলাছ আৰু আধাতকৈও কম 4/1 এভাগ এনেকুৱা তলৰ দাগটোলৈকে আধাতকৈও এভাগ 1 গিলাছ আৰু 4/1 এভাগ পচলা আছে ইয়াতে সেইখিনি দি পেলাই মই ইয়াতে 200 গ্ৰামতকৈ কম 200 গ্ৰাম মান আছে চিকেন একদম সৰু সৰুকৈ কাটি লৈছোঁ সেইখিনি দি পেলাই মই পচলা বনাম ইয়াতে মই এটা পিঁয়াজ কাটি থৈছোঁ ইয়াতে দুটা পিঁয়াজ আছে ইয়াৰে মই গোটেইখিনি পিঁয়াজ নিদোঁ অলপ নহৰু দিম আদা নহৰু দিম জিৰা দিম আপোনালোকক মই বনাওঁতে দেখাই যাম তেল গৰম হৈছে মই ইয়াতে এখন তেজপাত দিলোঁ ভাঙি পেলাই আৰু কেটুকুৰমান 3-4 টুকুৰমান ডালচেনি দিলোঁ দুটা ইলাচি দিলোঁ আৰু কেইটামান মই লং দিলোঁ 4-5টা মান এইখিনি ফুটিছে হেৰি হৈছে এতিয়া মই ইয়াতে পিঁয়াজ দি দিলোঁ ইয়াতে দুটা পিঁয়াজ আছিল মিডিয়াম সাইজৰ তাৰে এটা আৰু অলপমান দিছোঁ মই আৰু অকণমান বাকী আছে তাৰমানে আধাতকৈ অলপমান বেছি ৰখি গৈছে তাৰমানে হেৰিয়াত এটা আৰু অলপ পিঁয়াজ দিছোঁ এতিয়া মই ইয়াতে নহৰু দিম পিছা নহৰু দিম এই চামুচখনেৰে দিলোঁ অথনি লোৱা চামুচখনেৰে এই সৰু চামুচখনেৰে ইয়াৰে মই 2 চামুচ নহৰু দিম তাৰ লগতে মই আদা আছিলে এই চামুচখনেৰে অলপমান আদা দি দিম এইখিনিমান আদা দিলোঁ সৰু চামুচৰে আধা চামুচমান হ'ব ইয়াতে মই ভজা জিৰা গুড়া দিম 1 চামুচ ডেৰ চামুচ হালধি দিলোঁ আধা চামুচ জলকীয়া গুড়ি দিলোঁ 1 চামুচ এইখিনি মই লৰাই ল'ম পিঁয়াজটো অকণমান ৰঙচুৱা হোৱাকৈ ইয়াতে মই এতিয়া চিকেনখিনি যিখিনি কাটি থৈছিলোঁ সেই চিকেনখিনি দি দিছোঁ এইখিনি হাড় নাই হাড় নোহোৱাকৈ মই কাটি থৈ দিছোঁ এইখিনি অকণমান লৰাই লওঁ লৰাই পেলাই মই তাতে পচলাখিনি দি দিম এতিয়া মই চিকেনখিনি দি 3 মিনিট ভাজিলোঁ ভাজি পেলাই মই এতিয়া ইয়াতে পচলাখিনি দি দিওঁ এইখিনি অলপ ভাজ খাওঁ সেইকাৰণে মই এইখিনি অকণমান সিজিও লওঁ পচলাখিনি মই সেইকাৰণে এইখিনি অকণমান ঢাকি দিওঁ এতিয়া প্ৰায় 5-6 মিনিটমান হৈ গৈছে মই ঢাকনিখন দাঙি চাইছোঁ এইখিনি পানীটো শুকাইছেয়ে ভাজ খোৱাৰ দৰেও হৈছে আৰু ভাজ খাব লাগিব মই নিমখ দিয়া নাছিলোঁ পানী ওলাই থকাৰ কাৰণে এতিয়া মই অকণমান নিমখ দি দিওঁ নিমখ মই এইখিনি দিলোঁ 1 চামুচ দিলোঁ এইখন চামুচেৰে লাগিলে পিছত দি দিম আৰু 1 চামুচ গোলমৰিচৰ গুড়া দিলোঁ আৰু ইয়াতে মই জলকীয়া দুটা ভাঙি পেলাই দি দিছোঁ দি পেলাই এইখিনি মই আৰু অলপ লৰাই ঢাকি দিম আৰু 5 মিনিটমান ৰাখিম কাৰণ ব্ৰইলাৰ মাংসত আকৌ হাড় নাই পটককৈ সিজি যায় আৰু পচলাটোও প্ৰায় সিজিয়ে গৈছে মিনিট হৈ গ'ল মই এইটো দাঙিছোঁ এইটো হৈয়ে গৈছে পূৰা ভাজ গৈছে এইটো মই পানীটো নিদিওঁ এইটো মোৰ পূৰা ভাজিয়ে হ'ব সিজিও গৈছে একেবাৰে চাইডেদি তেলো অলপ ওলাই আহিছে এইটো মোৰ হৈ গ'ল ইয়াতে মই এতিয়া অকণমান ধনিয়া পাত দি দিওঁ অকণমান ধনিয়া পাত আছিলে ধনিয়া পাতখিনি মই কাটি থৈছিলোঁ এইখিনি মই দি দিছোঁ বছ এইটো মই এতিয়া বন্ধ কৰি দিছোঁ এইখিনি মই এতিয়া উলিয়াই দিওঁ এইটো মোৰ এতিয়া হৈ গ'ল চিকেন আৰু পচলা ফ্ৰাই এতিয়া মই আৰু এটা বস্তু দেখাব ওলাইছোঁ সেইটো হৈছে পচলা দি বনোৱা যেনেকৈ আমি বেঙেনা ফুলৰি বনাওঁ তেনেকৈ পচলা বেচন দি ভাজা এতিয়া মই অলপ পচলা এনেকৈ গোলকৈ কাটি থৈ দিছোঁ গোলকৈ যদিও কিছুমান ভাঙিয়ে গৈছে এইবোৰ ভাঙিয়ে গৈছে এইখিনি দি মই বেচন দি পেলাই পকৰি বনাই দিম এতিয়া মই এই পচলাখিনিত অকণমান একদম অকণমান নিমখ ছটিয়াই ল'লোঁ নিমখখিনি ছটিয়াই মই এইখিনি অকণমান সানি লৈছোঁ তাৰপিছত মই বেচন ল'লোঁ এনেকুৱা চামুচখন দি ওখকৈ মই
2 চামুচ বেসন লৈছো উখকৈ 1 চামুচ চাউলৰ গুড়া দিলো এতিয়া মই অকমান নহৰু দিম পিছা নহৰু অলপ দিম 1 চামুচ গোন্ধৰ কাৰণে আৰু অকমান বেকিং পাউডাৰ দিম এইখিনি বেকিং পাউডাৰ দি চামুচখন দি 1 চামুচ সমানকে বেকিং দিলো অলপমান জলকীয়া গুড়া দিম অকমান হালধি দিলো একদম অকমান আৰু ইয়াতে মই কেইটামান কালজিৰা দি দিম এইখিনি দি দিছো নৰসিংহ পাতৰ গুণটো ধুনিয়া কৰিব আৰু ইয়াতে অকমান কেঁচা জলকীয়া আছিল আধা টুকুৰা কেঁচা জলকীয়া নহলে জ্বলা হ'ব এইখিনি মই কাটি দিলো এটা মই এইখিনি অকমান পানী দি প্লে এটা বেটাৰ এটা বনাই লম ধুনিয়াকে এটা মিক্সাৰ হেৰি কৰি খুব পানীয়াও নহয় আৰু একদম গাঢ়ো নহয় এনেকে এটা বনাই লম আৰু অকমান পানী দিও এতিয়া মই পেনখন পাতি ললো হেৰিকেটা ভাজিবৰ কাৰণে আৰু ইয়াত মই ৰিফাইন তেল দি লম এতিয়া মই 1.5 চামুচ মান ৰিফাইন তেল দি লৈছো এইখিনি গৰম হওক এইখিনি গৰম হলে মই এইখিনি পছলাখিনি ইয়াতে ডুবাই প্লে ভাজি যাম এতিয়া মই পছলাবোৰ ইয়াতে দি দিছো মই এইখিনি লৰাই লৈছো এটা লাগি যায় সব এটা মই এবোৰ দি যাম গ্যাসটো মই কমাই থৈছো একেবাৰে এতিয়া মই এটো উল্টাই দিও বেছি সময় দিয়া নাই 1 মিনিট মানে দিছো এতিয়া উল্টাই দিও এটো সাইডে অকমান সময় ভাজো অলপ সময় ভাজিলে হৈ যাব এইখিনি মোৰ এটা ভাজা হৈ গৈছে মই এটা এখন নেপকিনৰ ওপৰত এবুট হৈ গলো পেপাৰ নেপকিনৰ ওপৰত দুটো সাইডে ভাজা হৈ গৈছে এটো মোৰ হৈ গল এতিয়া বনোৱা ইয়াতে মই এটো মোৰ পকৰিটো হল এটো মোৰ চিকেনটো হল পছলা দি আৰু এটো ডালি হল আৰু ইয়াতে মই এটো ঘৰত বনোৱা আচাৰ আছে আমৰ জলকীয়া আৰু পিয়াজ দি আজি দুপৰীয়া থালখন সজাই দিছো এখন খাবলৈ ডালিটো আৰু এটো খাবলৈ খুবেই ভাল হয় আপোনালোকে নিজে এবাৰ বনাই প্লাই চাব খাই প্লাই আৰু ভাল লাগিলে আপোনালোকে লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু শেয়াৰ কৰিব আৰু কমেন্ট কৰিব আৰু বেল আইকনটো আছে এটো টিপি দিব আজিলৈ আহো